চ্যানেল ভিজন এটেট। বন্ধুসকল, আজি আমি আলোচনা কৰিম টেট পৰীক্ষাত উত্তীৰ্ণ হ'বৰ কাৰণে কেনেকৈ পঢ়িব লাগিব আৰু কি পঢ়িব লাগিব সেই বিষয়ে। হয়, আমাৰ সকলোৰে আশা টেট পৰীক্ষাত উত্তীৰ্ণ হোৱাটো, কিন্তু প্ৰশ্নটো হ'ল আমি বাৰে বাৰে পৰীক্ষাত এপিয়াৰ হৈও কিয় উত্তীৰ্ণ হ'ব নোৱাৰোঁ। হয়, এই প্ৰশ্নৰ উত্তৰ লৈ মই আপোনালোকৰ কাষ চাপিছোঁ। গতিকে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই এইখিনিতে কৈ লওঁ, যিসকল বন্ধু অলপ হাইপাৰ এক্টিভ অৰ্থাৎ নিজকে বেছি জনা বুলি গৌৰৱ অনুভৱ কৰে, ভিডিঅ'টো সেইসকলৰ কাৰণে নহয়। আৰু যিসকলে ভাবে মোৰ টেট পাছ কৰিব লাগিব, মোৰ ষ্টাডি প্ৰচেছত কিবা খুটি নাটি অলপ হ'লেও ত্ৰুটি আছে নেকি, সেই চেক্ৰেটবোৰ জনাটো খুব মোৰ দৰকাৰ, সেইসকলৰ কাৰণে ভিডিঅ'টো খুব গুৰুত্বপূৰ্ণ। গতিকে দেৰি নকৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ন'টিফিকেশ্যন আইকনটো ক্লিক কৰি ৰাখক, যাতে আপোনালোকৰ কাৰণে মই ভাল ভাল পৰামৰ্শ আৰু ভিডিঅ' লৈ আহিব পাৰোঁ এই কামনাৰে। এতিয়া বলক আমি এতিয়া আলোচনা কৰোঁ টেট পৰীক্ষাত পাছ কৰাৰ কাৰণে কি কিতাপ পঢ়িম আৰু কেনেকৈ পঢ়িম সেই বিষয়ে। প্ৰথম কথাটো হ'ল যে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰাৰ আগতে আপুনি সম্পূৰ্ণৰূপে প্ৰিপেয়াৰ্ড হোৱাটো খুব দৰকাৰ বা খুব গুৰুত্বপূৰ্ণ। আপুনি যদি মানসিক আৰু শাৰীৰিকভাৱে প্ৰস্তুত নাথাকে তেতিয়া বহুতো সমস্যাই দেখা দিব পাৰে। গতিকে ফাৰ্ষ্ট অফ অল ইউ হেভ টু ছেট ইয়'ৰ ভিজন ৱেল এণ্ড বি মেক ইয়'ৰ ছেল্ফ প্ৰিপেয়াৰ্ড। আপুনি আপোনাৰ ষ্টাডি আৰম্ভ কৰাৰ আগতে আপুনি এটা লক্ষ্য আপুনি ছেট কৰি লওক আৰু আপুনি নিজকে মানসিকভাৱে প্ৰস্তুত কৰি লওক যে আপুনি কেনেকৈ পঢ়িব। সেইটোৰ কাৰণে আপুনি নিজকে মানসিকভাৱে প্ৰস্তুত কৰি ল'ব লাগিব ফাৰ্ষ্ট কথা। তাৰ কাৰণে আপুনি টাইম টেবুলৰ শ্বেডুল বনাই লওক। শ্বেডুলটো এনেকৈ বনাব যাতে ডেইলি মিনিমাম আপুনি চাৰি ঘণ্টা অৰ্থাৎ 4 আৱাৰ্ছ ষ্টাডি কৰিব পাৰে ৰাতিপুৱা বা ৰাতি। ডাঙৰ কথাটো হ'ল আপুনি আপোনাৰ সুবিধামতেহে টাইম টেবুলটো প্ৰস্তুত কৰিব। এটা কথা মনত ৰাখিব, ষ্টাডি প্ৰচেছটো কণ্টিনিউৱাছ এক গতিত হ'ব লাগিব। আপুনি কোনো এদিনতো আপোনাৰ ষ্টাডি স্কিপ কৰিব নোৱাৰিব। প্ৰতিদিনেই আপুনি কমচে কম 4 আৱাৰ্ছ ষ্টাডি কণ্টিনিউ কৰিব লাগিব। ইয়াত আপুনি কোনো কম্প্ৰমাইজ কৰিব নোৱাৰিব। ডেইলি 4 আৱাৰ্ছ ষ্টাডি আপোনাৰ কাৰণে খুব দৰকাৰ। দ্বিতীয় কথাটো হ'ল সিলেবাস। আচলতে দেখা যায় সিলেবাস বহুত গুৰুত্বপূৰ্ণ আৰু এইটো সত্য। আমাৰ মাজৰ প্ৰায় 40% কেণ্ডিডেট অৰ্থাৎ এক্সপিৰিয়েণ্ট এই চেক্ৰেটটোৰ কাৰণেই ফেইল কৰা দেখা যায় বা পৰীক্ষাত কৃতকাৰ্যতা দেখুৱাব নোৱাৰে বা ভাল ফলাফল দেখুৱাব নোৱাৰে। কাৰণ চিলেবাছটো হ'ল সেই নিৰ্দিষ্ট পৰীক্ষাটোৰ এটা প্ৰিম্বল। তাত গোটেই কনচেপ্ট বা মূল কথাখিনি দিয়া থাকে আৰু সেই নিৰ্দেশনা অনুসৰি আমি আমাৰ প্ৰেক্টিচ আমি আগুৱাই লৈ যাই থাকিব লাগে। প্ৰেছক্ৰাইব চিলেবাছটো পঢ়া টেবুলৰ সন্মুখত হেং কৰি ৰাখিব লাগে যাতে প্ৰত্যেক দিনাই চিলেবাছটো এবাৰ চকু ফুৰাই চাব পাৰে। এইখিনিতে এটা কথা কওঁ, আমাৰ যিহেতু 5টা বিষয় থাকে যেনে এছামিছ, ইংলিছ, মেথছ, পেডাগজি এণ্ড EBS, গতিকে প্ৰতিটো ছাবজেক্টৰ চিলেবাছখিনি কাটি 5টা ভাগ কৰি পৃথকে পৃথকে আঁৰি থ'ব লাগে। এনে কৰিলে যিটো সময়ত যি বিষয় পঢ়িম সেই বিষয়ৰ চিলেবাছটো এবাৰ হ'লেও আমাৰ চকুত পৰিব আৰু আমি সেই চিলেবাছৰ মূল কথাখিনি টপিকছখিনি চাব কণ্টেণ্টখিনি আমাৰ মনত থাকিব আৰু কেনেকৈ পঢ়িব লাগিব আমাৰ মনত নিজে নিজে প্ৰিপেয়াৰেশ্যন এটা আহি থাকিব। তৃতীয় কথাটো হ'ল যে তৃতীয়তে কি কিতাপ পঢ়িম। এতিয়া আমি টেট পাছ কৰাৰ কাৰণে কেনেকৈ পঢ়িব লাগিব এইখিনি গম পালোঁ, কি ৰুলছ, কি নিয়ম নীতি পালন কৰিম, কিন্তু কথাটো হ'ল কি কিতাপ পঢ়িম। হয়, প্ৰথম বিষয়টো হ'ল এছামিছ। এছামিছ ছাবজেক্টৰ কাৰণে আপুনি কি পঢ়িব? হয়, এছামিছ ছাবজেক্টটোৰ কাৰণে আপুনি এটা ভাল গাইডবুক চাব পাৰে আৰু গাইডবুক পঢ়িলেই যে আপুনি পাছ কৰিব তেনেকুৱা কথা নহয়। মই এইকাৰণেই কৈছোঁ যে গাইডবুকটো পঢ়িলে আপোনাৰ এটা আভাস আহিব, এটা আইডিয়া আহিব কেনেকুৱা ধৰণৰ কুৱেশ্যন বা কেনেকুৱা ধৰণৰ
কুৱেশ্যন আহে আগে পিছে আহিছে সেই কথাখিনি আপোনাৰ অলপ আইডিয়া এটা আহিব, সেইকাৰণে কৈছোঁ এটা ভাল গাইডবুক চাব পাৰে। তাৰপিছত দুই নম্বৰত এছ চি আৰ টিয়ে প্ৰস্তুত কৰা ক্লাছ ফ'ৰৰ পৰা ক্লাছ টেনলৈ মেইন বুক যিবিলাক কিতাপ, মেইন কিতাপবিলাক আপুনি ক্লাছৰ যিবিলাক মেইন কিতাপ সেইবিলাক চাব লাগিব, তাত গোটেই কথাখিনি তাত থাকে। তিনি নম্বৰটো হ'ল যে অসমীয়া ব্যাকৰণ এখন, ভাল ব্যাকৰণ, অসমীয়া ভাল ব্যাকৰণ এখন চাব লাগিব, কাৰণ ব্যাকৰণত বহুত নম্বৰ আহে। তাৰপিছত হ'ল যে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ আপুনি কালেক্ট কৰিব লাগিব, 2012 চন 2013 চন আৰু মিডিয়াম টেট বা 2019 চনৰ যিটো টেট পৰীক্ষা হৈ গ'ল সেই টেট পৰীক্ষাৰ প্ৰশ্ন কাকতবোৰ আপুনি কালেক্ট কৰিব, কালেক্ট কৰি সেইবিলাকৰ সমাধান কৰিব, তাৰ পৰা এটা ভাল আভাস পাই যাব, আইডিয়া এটা পাই যাব। পঞ্চম কথাটো হ'ল যে আপুনি ডেইলি মক টেষ্ট কৰিব লাগিব, আপুনি ডেইলি প্ৰেক্টিচ কৰিব লাগিব, মক টেষ্ট কৰিব লাগিব। এইখিনি কৰিলে মই ভাবোঁ এছামিছৰ কাৰণে আপোনাৰ কি হ'ব, সাফিচিয়েণ্ট হ'ব। দুই নম্বৰ কথাটো হ'ল ইংৰাজী বিষয়, ইংৰাজী বিষয়টোৰ কাৰণে আপুনি কি পঢ়িব, ইংৰাজী বিষয়টোৰ কাৰণে আপুনি এখন ভাল গাইডবুক চাব, আৰু গাইডবুকটো মই সেইকাৰণে চাব দিছোঁ যে আপুনি এটা আইডিয়া পাব, সেইকাৰণে চাব কৈছোঁ, এটা ভাল গাইডবুক চাব। ইংলিছ, ভাল ইংলিছ গ্ৰামাৰ এটা চাব, কাৰণ ইংলিছত ইংৰাজী গ্ৰামাৰৰ পৰা বহুত নম্বৰ আহে। তাৰপিছত ইংলিছ পেডাগজিৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ফ'ল' কৰিব পাৰে, বা অন্যান্য ভাল ইউটিউব চেনেল আছে যিবিলাক, সেইবিলাক আপোনালোকৰ পচন্দৰ চেনেল, সেইবিলাক চাব পাৰে। ইয়াত মই ৰিকমেণ্ড কৰিছোঁ মোৰ চেনেলটোতো, যিহেতু মই ইংলিছ পেডাগজিৰ কাৰণে বহুত ইম্পৰ্টেণ্ট ভিডিঅ' দিওঁ বা দি থাকিম, আপোনালোকে চাব পাৰিব। তাৰপিছত চাৰি নম্বৰ কথাটো হ'ল ডেইলি মক টেষ্ট, আপোনালোকে ডেইলি মক টেষ্ট কৰিব লাগিব, তেতিয়াহ'লে মই ভাবোঁ আপোনালোকে ইংৰাজীৰ যিটো বিষয় সেই বিষয়ৰ কাৰণে আপোনালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহ'ব। তাৰপিছত মেথছ, এতিয়া অংকৰ কাৰণে আপোনালোকে কি কিতাপ পঢ়িব, অংকৰ কাৰণে মেইনলি আপোনালোকে প্ৰিফাৰেঞ্চ দিব লাগিব এন চি আৰ টিয়ে প্ৰস্তুত কৰা ক্লাছ ফ'ৰৰ পৰা ক্লাছ টেনলৈ যিবিলাক মেইন বুক আছে, ক্লাছৰ যিবিলাক পুথি আছে, কিতাপ আছে, সেইবিলাক কিতাপ আপুনি চাব লাগিব, আৰু খুব গুৰুত্বপূৰ্ণ এইবিলাক কিতাপ, মেইন বুকবিলাক। তাৰপিছত আপোনালোকে এটা গাইডবুক চাব, আইডিয়াৰ কাৰণে এটা গাইডবুক চাব। তাৰপিছত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ চাব, আৰু তাৰ পৰা এটা ভাল ধাৰণা পাব বা আইডিয়া এটা পাব, আৰু ডেইলি মক টেষ্ট চাব, আৰু আপোনালোকে ইউটিউব চেনেল, ভাল ইউটিউব চেনেল এটা ফ'ল' কৰিব পাৰে মেথছৰ কাৰণে। অৱশ্যে মই মেথছৰ কোনো, মোৰ চেনেলত মেথছৰ কোনো ধৰণৰ হেৰি নিদিওঁ, একচেপ্ট মেথছ গোটেইখিনি দিওঁ, মেথছত নিদিওঁ। তাৰপিছত পেডাগজি, পেডাগজিৰ কাৰণে ক্লাছ ফাৰ্ষ্ট ইয়াৰ এণ্ড ছেকেণ্ড ইয়াৰ, ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰৰ যিটো এডুকেশ্যনৰ মেইন বুক, মেইন কিতাপ, সেই কিতাপটো আপোনালোকে কম্পালচৰি চাব, আপোনালোকে বহুত উপকাৰ হ'ব। মই এইটো আপোনালোকক চাবলৈ মই বেছি ষ্ট্ৰেছ দিছোঁ, এইটো চাব। তাৰপিছত কথাটো হ'ল দুই নম্বৰ, আপোনালোকে এটা নিৰ্দিষ্ট গাইডবুক, ভাল ৰাইটাৰৰ এটা গাইডবুক চাব, তাৰ পৰা আপোনালোকে বহুতো আভাস পাব বা ভাল এটা হেৰি পাব। তাৰপিছত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ্ছ কালেক্ট কৰিব আৰু চাব এইবিলাক। তাৰপিছত ইউটিউব চেনেলৰ এটা ভাল ইউটিউব চেনেল ফ'ল' কৰিব পাৰে, মোৰ ইউটিউব চেনেলটো পেডাগজিৰ কাৰণে খুব ধুনীয়া ধুনীয়া ভিডিঅ' দিওঁ বা দি থাকিম, অনাগত যিটো টেট হ'ব সেইটো কাৰণে আপোনালোকে চাব পাৰে, আৰু যদি ভাল নালাগে আপোনালোকে বেলেগ চেনেলো চাব পাৰে। তাৰপিছত হ'ল ডেইলি মক টেষ্ট, আপোনালোকেতো ডেইলি মক টেষ্টটো কম্পালচৰি এইটো কৰিবই লাগিব, গতিকে ডেইলি মক টেষ্ট কৰিব আৰু এইখিনি কৰিলে মই ভাবোঁ পেডাগজিৰ কাৰণে আপোনালোকে কোনো প্ৰব্লেম নহ'ব। আৰু পেডাগজি যদি যাৰ কমপ্লিট ভালকৈ পেডাগজিটো যাৰ ক্লিয়াৰ হয়, ইম্প্ৰুভ হয়, যে তেতিয়াহ'লে তাৰ অন্যান্য বিষয়বিলাকো ভাল হ'ব, কাৰণ পেডাগজিৰ কুৱেশ্যন আপোনাৰ ইবিএছতো দুই এটা আহে, মেথছতো আহে, ইংৰাজীতো আহিবই, গতিকে পেডাগজিটো খুব ইম্পৰ্টেণ্ট হয়। তাৰপিছত ইবিএছ, ইবিএছৰ কাৰণে কি কি চাব, ইবিএছৰ কাৰণে ক্লাছ থ্ৰীৰ পৰা টেনলৈ যে এইচ চি আৰ টিয়ে ডেভেলপ কৰা যিবিলাক কিতাপ, প্ৰস্তুত কৰা যিবিলাক কিতাপ, মেইন কিতাপ, ক্লাছৰ কিতাপ, সেই কিতাপবিলাক চাব, তাত গোটেই কথাখিনি আছে, টেটৰ কাৰণে যিখিনি লাগে কুৱেশ্যন, সাধাৰণতে মেইন বুকৰ পৰাই এক্সামিনাৰে মেইন বুকৰ পৰাই কুৱেশ্যনবিলাক সাধাৰণতে প্ৰস্তুত কৰে, গতিকে মেইন বুকবিলাক বেছি প্ৰিফাৰেঞ্চ দিব যিকোনো বিষয়ৰ মেইন বুক। তাৰপিছত গাইডবুক এখন চাব আইডিয়াৰ কাৰণে, তাৰপিছত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ চাব, আৰু ইবিএছৰ কাৰণে ইউটিউব চেনেল আপোনালোকে এটা ফ'ল' কৰিব পাৰে, মোৰ চেনেলটো ইবিএছৰ বিভিন্ন ধৰণৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ কি কৰা আছে, কুৱেশ্যন পেপাৰ্ছ এনালাইজ কৰা আছে, বা
ইউবিএছৰ ভাল ভাল ভিডিঅ' মই দি থাকিম, আপোনালোকে চাব পাৰে। তাৰপিছত ডেইলি মক টেষ্ট কৰিব, এইখিনি কৰিলে মই ভাবোঁ ইউবিএছৰ কাৰণে আৰু কোনো প্ৰব্লেম নহয়। তাৰপিছত মূল কথাটো হ'ল যে পৰীক্ষাৰ 15 ডেজ আগত নিজকে আপুনি এবাৰ ছেল্ফ ইভেলুৱেশ্যন কৰিব লাগিব। ইউ হেভ টু ইভেলুৱেট ইয়'ৰ ছেল্ফ বিফৰ 15 ডেজ অফ এক্সামিনেশ্যন। আপুনি পৰীক্ষাৰ আগতে আপুনি নিজকে ইভেলুৱেট কৰক যে আপুনি কেনেকৈ ইম্প্ৰুভ হৈছে, হাউ ডু ইউ হেভ ইম্প্ৰুভ, আপুনি কেনেকুৱা ইম্প্ৰুভ হৈছে, কেনেকুৱা ধৰণে আপুনি আপোনাৰ কনফিডেঞ্চ কিমান লেভেলত আছে। আপুনি যেতিয়া আপুনি নিজকে ইভেলুৱেট কৰে তেতিয়া আপোনাৰ এটা আইডিয়া আহিব। আৰু যদি কোনো বিষয়ত কোনো কনফিউজন বা কোনো ধৰণৰ অলপ শৰ্টেজ থাকে তেতিয়াহ'লে অলপ সেই বিষয়টো নিৰ্দিষ্ট বিষয়টোত অলপ ৰিভাইজ কৰিব। এটা কথা মনত ৰাখিব, আপুনি প্ৰতিটো বিষয়ে সমানে জানিব লাগিব। কোনোবা এজন দেখা যায় কোনোবা এজনে দুটা বা তিনিটা বিষয়ত বেছি পাৰদৰ্শিতা দেখুৱাব পাৰে কিন্তু বাকী বিষয়বোৰত দেখুৱাব নোৱাৰে, কিন্তু টেট পৰীক্ষা পাছ কৰিবলৈ হ'লে প্ৰতিটো বিষয় সমানে জানিব লাগিব। গতিকে এটা কথাত ক'ব পাৰোঁ, ই মাষ্ট বি দ্য মাষ্টাৰ অফ অল ছাবজেক্ট। প্ৰতিটো বিষয় সমানে আপুনি জানিব লাগিব। যিয়ে নহওক আপোনালোকক বিদায় দিয়াৰ সময় হৈছে, ভালকৈ পঢ়ক, টেট পাছ কৰক, তাৰ পৰিৱৰ্তে পুৰস্কাৰ হিচাপে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক।